AIUDFৰে মিত্ৰতা নকৰিলে কংগ্ৰেছে 2024ত শূন্যক আকোৱালি ল'ব লাগিব বুলি বিধায়ক শ্ৰীমান আলী আহমেদে ভৱিষ্যতবাণী কৰাৰ পিছত সোমবাৰে উভতি ৰহিলে কংগ্ৰেছে বিধায়ক আব্দুল ৰশিদ মণ্ডলে কিন্তু বিজেপিৰ বিধায়ক দিগন্ত কলিতাই কংগ্ৰেছ AIUDFৰ মিত্ৰতা 2024ত হ'বই বুলি দাবী কৰিলে কংগ্ৰেছ আৰু AIUDF মাজত মিত্ৰতা এই শব্দ তিনিটা একেলগে এদিন বা দুদিন উৎসাহিত নহ'ব পাৰে কিন্তু তিনি নম্বৰৰ দিনটোত উচ্চাৰণ হোৱাটো নিশ্চিত দেওবাৰে এই প্ৰসংগত উঠালে কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্ৰীমান আলী আহমেদে শ্ৰীমানে ক'লে বদৰুদ্দিন আজমলৰ বিৰুদ্ধে কংগ্ৰেছে তুচ্ছতা চিহ্ন কৰি থাকিলে AIUDFএ নগাঁও কলিয়াবৰ মংগলদৈত প্ৰাৰ্থিত্ব দি দিব আৰু যি ধৰণে তুচ্ছতাচ্ছিল্য কৰি আছে ইউডিএফক আজমল চাহাবক যি ধৰণে তুচ্ছতাচ্ছিল্য কৰি আছে পাৰ্লিয়ামেণ্ট ইলেকশ্যনত তেওঁলোকে ফল পাব নগাঁও হাৰিব কলিয়াবৰ হাৰিব বৰপেটা হাৰিব এইবিলাক জিৰো ইয়াৰ পিছত সোমবাৰে শ্বেৰমানক উভতি ধৰিলে কংগ্ৰেছী বিধায়ক আব্দুল ৰশিদ মণ্ডলে ৰশিদ মণ্ডলে ক'লে শ্বেৰমানে দল বিৰোধী কাম কৰাৰ বাবে নিলম্বিত হৈছে তেওঁ কংগ্ৰেছৰ কথা ভাবিব নালাগে ক'ত জিকিম ক'ত হাৰিম এইটো শ্বেৰমান আলী ডাঙৰীয়া কংগ্ৰেছৰ ভাল চিন্তাই এইকাৰণে কৰিব নালাগে তেওঁ আমাৰ শুভাকাংক্ষী পোৱালে তেওঁক দলৰ নিলম্বন নকৰিলেহেঁতেন যে তেওঁৰ নীতি আদৰ্শৰ লগত কংগ্ৰেছৰ নীতি আদৰ্শৰ অমিল থকাৰ কাৰণে কংগ্ৰেছৰ সংবিধান বহিৰ্ভূত বা কংগ্ৰেছৰ নীতিৰ বিৰুদ্ধে তেওঁ কাম কৰাৰ কাৰণে বা কথা কোৱাৰ কাৰণে আজি কংগ্ৰেছ দলে এনেকুৱা এটা চৰম সিদ্ধান্ত লৈছে আজমলৰ AIUDFৰ সৈতে কংগ্ৰেছৰ মিত্ৰতা নহয় বুলি দাবী তুলি এইবাৰ ৰশিদ মণ্ডলে সংবাদ মাধ্যমকহে জগৰীয়া কৰিলে এনেকুৱা লাগিছে যে বিজেপিয়ে আপোনালোকে এই দায়িত্বটো অসমৰ গোটেই মিডিয়াক এই দায়িত্বটো দিছে যে আপোনালোকে কংগ্ৰেছ AIUDFৰ মিত্ৰতা এই কথাটো আপোনালোকে প্ৰচাৰ কৰি থাকক ইয়াৰ ইনচেনটিভ পায় নেকি আপোনালোকে ইফালে শাসকীয় বিজেপিৰ বিধায়ক দিগন্ত কলিতাই দাবী কৰিলে যে 2024ত কংগ্ৰেছ AIUDFৰ মিত্ৰতা হ'বই হ'ব যদি AIUDFৰ লগত কংগ্ৰেছৰ মিত্ৰতা নহয় আমি ধৰি ল'লোঁ নহয় তেওঁলোকে ইমান কিয় বৈঠক কৰি থাকে কিন্তু বাস্তৱত AIUDF আৰু কংগ্ৰেছ আকৌ মিত্ৰতা হ'ব 2024ত আপোনালোকে দেখিব উল্লেখযোগ্য দেওবাৰে কংগ্ৰেছী বিধায়িকা শিৱামণি বৰাই AIUDFএ পিছফালৰ পৰা আৰু বিজেপিয়ে আগফালৰ পৰা আক্ৰমণ কৰে বুলি দাবী তুলিছিল AIUDFৰ লগত সম্পৰ্ক কৰাতকৈ আমি বিজেপিৰ লগত ডাইৰেক্ট কৰাই ভাল AIUDFএ আমাক পিছফালৰ পৰা মাৰে বিজেপিয়ে আগফালৰ পৰা মাৰিব বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট